প্ৰথমে মই সংগীতাই বনালোঁ সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে এগলেছ মেংগো কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। একেবাৰে সহজ পদ্ধতিৰে কেৰাহীতে বনাইছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে মই কেক টিনটো ৰেডি কৰি লৈছোঁ। ইয়াৰ কাৰণে 6 ইঞ্চৰ এটা কেক টিন লৈছোঁ। তাতে ৰিফাইন তেল চাৰিওফালে সানি লৈছোঁ। তাৰপিছতে এখন বগা কাগজ কেকটোৰ বাতিটোৰ চাইজত কাটি লৈ ইয়াতে পাতি দিছোঁ আৰু কাগজখিলাৰ ওপৰতো অলপ তেল লগাই লৈছোঁ। কেকটো বনাবৰ কাৰণে আমাক লাগিব এটা পকা মিঠা আম। এয়া মই এটা মিডিয়াম চাইজৰ আম লৈছোঁ। আমটো ভালদৰে ধুই বাকলি গুচাই সৰু সৰুকৈ টুকুৰা কৰি ল'ব। এতিয়া মই এটা মিক্সি জাৰ লৈছোঁ আৰু তাতে কাটি লোৱা আম এয়া চাহ খোৱা কাপেৰে একাপ দি দিছোঁ। আপোনালোকৰ সুবিধাৰ কাৰণে মই এনেদৰে জুখি দেখুৱাইছোঁ আৰু লগতে সেই একে কাপেৰে আধা কাপ চেনি দিছোঁ। আমৰ মিঠা অনুযায়ী আপোনালোকে চেনিৰ পৰিমাণটো অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। লগতে একাপৰ 4/1 অংশ ৰিফাইন তেল যোগ কৰিছোঁ। ৰিফাইন তেলৰ ঠাইত বাটাৰো দিব পাৰে, বাটাৰখিনি গলাই ল'ব। আৰু যদিহে চামুচেৰে জুখিছে তেতিয়াহ'লে ডাঙৰ চামুচেৰে 4 চামুচ ৰিফাইন তেল দিলেই হৈ যাব। এতিয়া গোটেইখিনি ভালদৰে পিচি ল'ব। চাব যাতে ইয়াত অকণো গোটা গোটা থাকি নাযায়, এই ধৰণৰ স্মুথ হ'ব লাগে। এয়া মন কৰিছে। এতিয়া এইখিনি মই বাতি এটালৈ উলিয়াই লৈছোঁ। তাৰপিছতে একেটা চাহ খোৱা কাপৰ জোখেৰে আধা কাপ গাখীৰ লৈছোঁ। গাখীৰখিনি গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ, অৰ্থাৎ ৰুম টেম্পাৰেচাৰত থকা গাখীৰহে ব্যৱহাৰ কৰিব। এয়া মই অলপ গাখীৰ দি লৈছোঁ। মন কৰিছে গোটেই আধা কাপ গাখীৰ দি দিয়া নাই। ফলৰ পৰা যেতিয়া আমি কেক বনাওঁ, কেকৰ বেটাৰটো আনবিলাক কেকৰ তুলনাত অকণমান ডাঠকৈ ৰাখিব লাগে। সেইবাবে গাখীৰৰ পৰিমাণটো একেবাৰতে দি নিদিব, অলপ অলপকৈ দি পেলাইহে আপোনালোকে বেটাৰটো প্ৰস্তুত কৰিব। এয়া মই অলপ গাখীৰ দি লৈ হেণ্ড হুইক্সৰ সহায়েৰে খুব ভালদৰে ফেটি লৈছোঁ, বা হেতা বা চামুচৰ সহায়েৰেও আপোনালোকে এনেদৰে ফেটি ল'ব পাৰে। এতিয়া ইয়াত শুকান সামগ্ৰীখিনি যোগ কৰিম। চেকনি এখন পাতি লৈছোঁ আৰু তাতে দিছোঁ 1.5 কাপ ময়দা। ময়দাৰ ঠাইত আটা ব্যৱহাৰ কৰিব পাৰে। লগতে দিছোঁ বেকিং পাউডাৰ সৰু চামুচেৰে 1.5 চামুচ। এনেদৰে বেকিং দিওঁতে ফ্লেটকৈ দিব, তেতিয়া জোখটো সমান হ'ব। প্ৰয়োজনতকৈ বেছিকৈ বেকিং দি দিলেও কেকবোৰ বেয়া হয়। সামান্য পৰিমাণৰ নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া গোটেইখিনি ভালদৰে চালি ল'ম আৰু লগতে মই এয়া ডাঙৰ চামুচেৰে 2 চামুচ পাউডাৰ গাখীৰ দি দিছোঁ। তেতিয়া টেষ্টটো খুব ভাল লাগে। আপোনালোকৰ ওচৰত যদি আনি থোৱা নাথাকে তেতিয়াহ'লে নিদিয়াকৈও বনাব পাৰিব। কিন্তু এগলেছ কেকবিলাকত যদি অকণমান পাউডাৰ গাখীৰ দিয়া হয় তেতিয়াহ'লে কেকৰ টেক্সচাৰটো ভাল হয়। এতিয়া গোটেইখিনি ভালদৰে মই চালি লৈছোঁ। হুইক্সৰ সহায়েৰে খুব লাহে লাহে একেটা ডাইৰেকশ্যনতে শুকান সামগ্ৰীখিনি এনেদৰে মিহলাই ল'ব। এইখিনি সময়ত কেকৰ বেটাৰটো বেছি জোৰেৰে নেফেটিব, খুব লাহে লাহে মিলাব। আৰু যেতিয়া ময়দাখিনি ভালদৰে মিলি যাব, তাতকৈ আৰু মিলাই থাকিবও নালাগে, কাৰণ অভাৰ মিক্স কৰি দিলে কেকটো বহুত হাৰ্ড হৈ যায় ওপৰটো। এয়া দেখিছে মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল। আৰু মন কৰিছে বেটাৰটো কিমান ডাঠ হৈ আছে। মই কৈছিলোঁ প্ৰথমে যে যেতিয়া আমি ফল মূলৰ পৰা কেক বনাওঁ, বেটাৰটো সদায় এনেদৰে ডাঠকৈ ৰাখিব, তেতিয়াহে কেকটো ভাল হয়। এয়া মোৰ মিশ্ৰণটো পাৰফেক্ট হৈছে। ইয়াত আৰু মই গাখীৰ যোগ নকৰোঁ, কাৰণ তেতিয়া বেছি পাতল হৈ যাব। এইটো জোখতে ৰাখিব আপোনালোকেও। মন কৰিছেই অলপমান ডাঠকৈ ৰাখিছোঁ। আনবিলাক আমি কেক বনাওঁতে যেনেদৰে ৰিবন কনচিষ্টেঞ্চি হ'ব লাগে, কিন্তু যেতিয়া আপোনালোকে আমৰ কেক বা অন্য ফল মূলৰ কেক বনায় তেতিয়া এনেধৰণে অকণমান ডাঠকৈ ৰাখিব, তেতিয়া কেকটো বেছি ধুনীয়া হয়। এতিয়া আগতে ৰেডি কৰি ৰখা কেক টিনটোত মিশ্ৰণখিনি ঢালি লৈছোঁ আৰু অকণমান এনেদৰে সমান কৰি দিব। এতিয়া মই অলপ টুটি ফুটি লৈছোঁ আৰু তাতে অকণমান ময়দা সানি লৈছোঁ, বা আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ ইয়াতে ব্যৱহাৰ কৰিব পাৰে। ওপৰত এনেদৰে অকণমান সজাই দিছোঁ দেখিবলৈ ভাল হ'বৰ কাৰণে, বা নিদিলেও কোনো কথা নাই। আনফালে কেকটো বেক কৰিবৰ কাৰণে এয়া কেৰাহীত ঢাকন লগাই মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ। এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু মই ষ্টেণ্ড এডাল পাতি দিছোঁ। তাৰপিছতে বাতিটো সাৱধানে বহুৱাই লৈছোঁ আৰু লগে লগে ঢাকনিখন লগাই দিব। গেছৰ ফ্লেমটো কমাই দিব। কম জুইতে এতিয়া কেকটো বেক হ'বলৈ দিব। প্ৰায় 45 মিনিট বা 50 মিনিট সময় লাগিব। তাৰ আগত বাৰে বাৰে চেক কৰি চাই নাথাকিব। এয়া মই 45 মিনিটৰ পিছত চেক কৰিছোঁ। কেকটো দেখিছে ধুনীয়াকৈ ফুলি আহিছে আৰু এতিয়া সিজিছেনে নাই চেক কৰি লৈছোঁ। এনেদৰে টুথপিক নাইবা চুৰি এখন মাজত সুমুৱাই চাব। যদিহে কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব কেকটো ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছ অফ কৰি দিলোঁ আৰু বাতিটো বাহিৰলৈ উলিয়াই অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। এয়া অলপ ঠাণ্ডা হোৱাৰ পিছত প্লেট এখনলৈ মই কেকটো উলিয়াই লৈছোঁ। এনেদৰে ছাইডটো অকণমান লুজ কৰি ল'ব, তেতিয়া ধুনীয়াকৈ ওলাই আহিব। এয়া দেখিছে কেকটো ধুনীয়াকৈ ওলাই আহিলে। এতিয়া কাগজখিলাও আঁতৰাই লৈছোঁ। খুবেই কোমল হৈছে কেকটো আৰু খাবলৈও বিৰাট ধুনীয়া হয়। আপোনালোকে যদি আগতে এনেদৰে আমৰ কেক বনাই খোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব। একেবাৰে সহজ ৰেচিপি।
আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।